ল'ৰা ছোৱালীখিনিক মাৰপিট কৰি মেলি আমাক ৰেণ্ডে একেবাৰে সকলোকে বলবুল ব্লগিং ইউটিউবলৈ স্বাগতম জনাইছোঁ। আজি মই বৰ্তমান আছোঁ এডোখৰ টিংৰাই জেগাডোখৰত আছোঁ আৰু আপোনালোকে নিউজ আছে যে চবতে শুনিবলৈ পাইছে যে ইয়াত টিংৰাইত উচ্ছেদ অভিযান চলি আছে, যিটো ৰেলৱে মানে চেণ্ট্ৰেলৰ ফালৰ পৰা যিটো উচ্ছেদ অভিযান চলি আছে, সেনেকুৱা এটা পৰিস্থিতিৰ মাজত আজি এই যিঘৰ মানুহৰ উচ্ছেদ অভিযান চলিলে সেই মানুহৰ ঘৰত মই আজি উপস্থিত হৈ আছোঁ আৰু কেনেকৈ উচ্ছেদ কৰিলে সেই বস্তুখিনি আপোনালোকক প্ৰথমতে দেখাই লৈছোঁ। তাৰপৰা সেই মানুহগৰাকীৰ মন্তব্যখিনি মই আপোনালোকক মানে সুধিবলৈ চেষ্টা কৰিম আৰু তেখেতৰ মন্তব্যখিনি মই জানিব বিচাৰিম। আৰু বিশেষকৈ মই এটা কথা জনাম, মই কোনো ৰিপৰ্টাৰ নহয়, মই ব্লগিং চেনেল আছে আৰু যিখিনি পাৰোঁ সেইখিনি সুধিবলৈ চেষ্টা কৰিম। যদি কিবা ভুল ভ্ৰান্তি হয় আপোনালোকে আঙুলিয়াই দিব ভিডিঅ'টোৰ তলত, ঠিক আছে? ব্লগ নহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি আজি বৰ্তমান আছোঁ, দেখিছে ইয়াত এইবিলাক মানে যিটো প্ৰথমতে আপোনালোকে দেখা বিচাৰিছোঁ অকণমান আগত এইটো দেখিছে, এইটো ট্ৰেইনৰ চিৰি, এইটো ট্ৰেইনৰ চিৰি দেখিছে আৰু এইপিনে গাহৰি পুহি থৈছে, গাহৰি পোৱালি কেইটামান আছে। প্ৰথমতে 30 ফুট ল'ম বুলি কৈছিলে, তাৰপিছত এতিয়া বৰ্তমান গোটেই ঘৰ চৰ ভাঙিছে, যিডোখৰ ৰেলৱে মাটি। ইয়াত এটা কথা কওঁ, এটা কথা ক'বলগীয়া হ'ব যে যিডোখৰ ৰেলৱে মাটি আছে তেখেতলোকে মানুহবিলাকে এইটো দেখিছে পকা খুঁটাটো, লোহাৰ খুঁটাটো, এইডোখৰ তালৈকে ৰেলৱে মাটি আছে আৰু এইডোখৰ ঘৰটো। মেইন কথাটো কি হ'ল যে ইয়াত এনেকুৱা ধৰণৰ কথা হ'ল যে এডোখৰ চেণ্ডেলৰ মাটি, ইয়াত তেওঁলোকে বহিছিলে, ইয়াৰ পৰা উচ্ছেদ অভিযান চলিছে, তেখেতলোকে ইয়াৰ পৰা উঠি যাব। কিন্তু তাৰ মাজতো এটা কথা আহি পৰে কি, তেখেতলোকে কি কাৰণে ইয়াত আহিছিলে আৰু কি কাৰণে এতিয়া এনেকুৱা এটা অৱস্থালৈ গুচি গৈছে, সেই কথাখিনি আমি জানিবলৈ চেষ্টা কৰিম। প্ৰথমতে আমাৰ মাজত মানে আমাৰ খুইদেউ নমস্কাৰ, ইয়াত যে উচ্ছেদ চলিছে এতিয়া আপোনালোকৰ কিমান অসুবিধা হৈছে? অসুবিধা মানে চোৱা, আমাক প্ৰথমতে তেওঁলোকে দেওবাৰ দিনা আনাউন্স কৰিলে, দেওবাৰ দিনা আনাউন্স কৰি আমাক 13 তাৰিখে কৰিলে, 13 তাৰিখ, 14 তাৰিখ, 15 তাৰিখৰ দিনাখনি আমাৰ ঘৰ, আমি তিনিদিনতেতো আমি ঘৰটো খালী কৰিব নোৱাৰোঁ আৰু আমাৰ পঢ়া শুনা ল'ৰা ছোৱালী আছে, তেওঁলোকৰ আমাৰ ক'লে যে আমাৰ অকণমান আমাক টাইম দিয়া, আমাক টাইম দি পিনে আমাৰ যেনে তেনে আমাৰ এক্সামটো দিয়াৰ পাছত আপোনালোকে কিবা এটা কৰিব, আমি ভৱিষ্যতৰ কথা আছে, আমাৰ ভৱিষ্যতটো আপোনালোকে নেখাব। তেওঁলোকে তেনেকৈ কোৱা স্বত্বটো নেমানিলে, আমাৰ কোৰ্টৰ পৰাও আমি এখন ৰায়দান আনিছিলোঁ, তেওঁলোকে সেইটো আমাৰ কথা কোনো উলংঘা কৰি দিলে, নামানিলে। নামানা স্বত্বত আমাৰ ৰাইজে কি কৰিলে, আমাৰ ৰাইজে গৈ পিনি সকলোকে মানে ল'ৰা ছোৱালীবিলাককো লৈ পিনি আমি অনুৰোধ কৰিছিলোঁ, তেওঁলোকে অনুৰোধ নকৰিলে, অনুৰোধৰ আমাৰ কোনো সেইটো মানে উলংঘা কৰিলে, উলংঘা কৰি মানে পাছত কি কৰিলে, আমি সকলোৱে মিলিজুলি আমি কৈছিলোঁ আমাক এমাহ টাইম দিয়ে, এমাহো টাইম নিদিলে, এমাহ টাইম নিদিয়াৰ পাছত সেই ল'ৰা ছোৱালীখিনিক মাৰপিট কৰি মেলি আমাক ৰেলৰ চিৰ ফালে একেবাৰে ফিল্ডখনলৈ দগৰাই লৈ গ'ল। দগৰাই নি তেওঁলোকে জে চি পি লগাই আমাৰ কোনো বস্তু বাহানি আমি উলিয়াবলৈ তৎ নেপালোঁ, একোৱে বস্তু উলিয়াব নেপালোঁ, না চাউল দাইল কাপোৰ কানি একো উলিয়াব নেপালোঁ, তেনেকুৱাকৈ আমাক ভাঙি ছিঙি চুৰমা কৰি দিলে, মানুহবিলাককো মাৰপিট কৰিলে, বহুত মানুহ অনিষ্ট হ'ল, এজন মানুহ কাৰেণ্টত লাগি মৃত্যুও হ'ল। হা, তাৰপাছতে কি কৰিলে, তাৰ পাছত আমাৰ মানুহবিলাকে নিজৰ বস্তুখিনি, যাৱতীয় বস্তুবিলাক যি এপত লৈছিলে, তেওঁলোকে সেই বস্তুখিনি অকণমান আঁচৰি ল'বৰ কাৰণে ফৰেষ্ট মাটিলৈ গৈছিলে, ফৰেষ্ট মাটিলৈ যাওঁতে তেতিয়া পেটলাইন আৰু ফৰেষ্টেও তেওঁলোকক খেদিলে, তাৰপিছত খেদাৰ পাছতে আমাৰ বস্তু বহুত চুৰ হ'ল, চুৰ হোৱাৰ পাছত আমি এতিয়া কি কৰিম, তেতিয়া আমাৰ স্থানীয় বিধায়ক আমাৰ সুৰেণ ফুকনকো আমি কৈছিলোঁ যে আমাৰ কাৰণে, আমাৰ এমাহ কাৰণে আমাৰ আপোনাৰ স্থানীয় বিধায়ক যদি আমাৰ এই পঢ়া শুনা ল'ৰা ছোৱালীখিনি এক্সামৰ কাৰণে এমাহ কিয়, তেওঁ কি ক'লে, সেইটো ভাঙিবই, মই ৰখাব নোৱাৰোঁ, আৰু ভাঙিবই বুলি কোৱাৰ কাৰণে ঠিক আছে, ভাঙিলে তেওঁ ৰখাব নোৱাৰিব, এইটো চেণ্ট্ৰেলৰ বস্তু মানি লৈছোঁ, ঠিক আছে, আমিও জানো এইডোখৰ যে আমাৰ চৰকাৰী মাটি, হে চৰকাৰী মাটি, এইডোখৰ খালী হৈ থকাৰ কাৰণে আমাৰ কোনো মাটি বাৰী নথকা অৱস্থাত আমি ভিতৰ গাঁৱৰ জেগাত আছিলোঁ, আমাৰ ল'ৰা ছোৱালীখিনি উন্নতৰ কাৰণে বা পঢ়িব কিবা এটা কৰিব, আমি কিবা সংস্থাপনৰ কাৰণে আমি ওলাই আহিলোঁ, ওলাই অহাৰ কাৰণে মাটিডোখৰ অকণমান খালী মাটি পোৱাৰ কাৰণে আমি বহিলোঁ, বহাৰ পাছতে তাৰপৰা তেওঁলোকে আমাৰ আজি 20 কেইবছৰ হ'ল, আমাৰ আজি 28 বছৰ, 28 বছৰ থাকিলোঁ, 28 বছৰ আমাৰ বিজুলী দিলে, বিজুলী দিয়াৰ পাছত আমাৰ এতিয়া এইটো চৰকাৰী এটা লেটিন দিছিলে, লেটিন দিয়াৰ পাছত আমাৰ এতিয়া দুইয়ালিৰ মাজতে এইটো আৱাস যোজনাৰ ঘৰ এটাও দিছিলে, আৱাস যোজনাৰ ঘৰ দিয়াত তেওঁলোকে যদি এইটো জানেই যে পি ডব্লিউ মাটি বা চেণ্ট্ৰেলৰ মাটি, জানি শুনিও তেওঁলোকে কিয় আমাক এইটো দিছিলে, আমাৰ সেইটো লাগে লাগে নাই, সেইখিনি আমাক তেওঁলোকে আগতে আমাক এইটো সু বিচাৰ কৰি দিব লাগিছিলে যে এইটো পি ডব্লিউ মাটি, এইটো ৰেলৱে মাটি, এইটো চৰকাৰী মাটিত
লেট্ৰিন নবনে, চৰকাৰী লেট্ৰিন নবনে, চৰকাৰী ঘৰ নবনে, আৰু বা কাৰেণ্টৰ সেইটো বিজুলী ইয়াত দিব নোৱাৰে, সেইটো তেওঁলোকে কৰিব লাগিছিলে। সেইখিনি তেওঁলোকে নকৰি পিনি আমাৰ এই ভূমিহীন মানুহখিনিক আমাক বহুত হাৰাশাস্তি দিলে। আৰু যোনদিনাখনি ঘৰ ভাঙিছে, সেইদিনাখনি ৰাতিয়ে ধাৰাসাৰ বৰষুণ দিছে, মানুহখিনি তম্বু তৰি তৰি থাকিলে। এতিয়া আজি তুমি নিজে দেখিছা আমাৰ গা লেট্ৰিন কৰিবলৈ লেট্ৰিন নাই, আমাৰ গা ধুবলৈ বাথৰুম নাই, মহিলা মানুহবিলাকে তেনেকৈ পুৰুষে তেনেকৈয়ে গা পা ধুব, কিন্তু মহিলাবিলাকৰতো কিমান অসুবিধা হৈছে। পানী নাই, আমাৰ পানী কল ভাঙি দিলে, আমি দুদিন তেনেকৈ থাকিলোঁ, তাৰ উপায় নাপায়। আজি আমি নিজে ল'বলৈ মানে লগাই ল'বলৈ সক্ষম হৈছোঁ। আপোনাৰ এটা কথা সুধোঁ, এই যে এই মাটিডোখৰ আপোনালোকে যেতিয়া আহি বহিছিলে, আজি আপোনালোকৰ 28 বছৰ হ'ল, 28 বছৰ বয়স মানে 28 বছৰ এইডোখৰ জেগা যেতিয়ালৈকে আপোনালোকে আছে, তেনেহ'লে আপুনি প্ৰথম ইয়ালৈ আহোঁতে বা আপুনি আহিছিলে বা আপোনাৰ হাজবেণ্ড আহিছিলে প্ৰথমতে ইয়ালৈ অহাৰ আগতে এইডোখৰ যে গভৰ্ণমেণ্টৰ মাটি আপুনি গম পাইছিলে নাই? আমি গম পাইছিলোঁ। যদি গম পাইছিলে তেনেহ'লে এইডোখৰ মাটি কি কাৰণে বহিলে? কাৰণ কেলৈ এইটো প্ৰশ্ন বহুতে কৰিব, সেইটো কাৰণে মই আপোনাক স্পষ্টকৈ কৈছোঁ যে যদি গভৰ্ণমেণ্টৰ মাটি তেনেহ'লে এইডোখৰ যে এদিন এইবিলাক ৰেলৱে উঠাবই, কাৰণ কেলৈ এইটো অকল মোৰ প্ৰশ্ন নহয় বা হাজাৰজনৰ প্ৰশ্ন, হাজাৰজনে ছ'চিয়েল মিডিয়াত এইটো প্ৰশ্ন কৰিব, সেইটোকে আপোনাক প্ৰশ্নটো কৰিছোঁ কি কাৰণে আপুনি মানে গভৰ্ণমেণ্টৰ মাটি বুলি জানিও ইয়াত যে আপুনি বাসস্থান কৰিলে? বাসস্থান কৰিলোঁ মানে আমি গাঁৱৰ জেগাত বহুত হেৰি আৰু, সেইটো ফ্ৰেছ মাটিতে আছিলে লক্ষীপথাৰ গাঁৱৰ জেগাত। এতিয়া আমাৰ ল'ৰা ছোৱালী ভৱিষ্যতৰ কাৰণে আমি ভূমিহীন মানুহ হিচাপে আমি এইডোখৰ মাটি খালী থকাৰ কাৰণে আমি একঠা হ'লেও মাটি সৰু সৰা বাঁহে হ'লেও আমি ঘৰ এটা তৰি পিনি আছিলোঁ। আমাৰ যদি মাটি বাৰী থাকিলে হ'লে আমি এই এনেকুৱা ভূমিহীন মানুহে দুয়ালিৰ মাজত আমি নাথাকিলোঁ হ'লে, চৰকাৰী মাটি নাথাকিলোঁ হ'লে আমি ঠেলা হেঁচা কৰি আমাৰ সেইটো কাৰণে আমাৰ এতিয়া আজি ল'ৰা ছোৱালীখিনি পঢ়াবলৈ বা আমি নিজৰ কৰ্মসূত্ৰ আহিবলৈ লগা হ'ল। আমাৰ যদি চাকৰি থাকিলে হ'লে বা আমাৰ আটালিকা থাকিলে হ'লে আমি তেতিয়াই যুঁজি বুলি আমি চৰকাৰী মাটিত আমি বেদখল কৰি আমি নাথাকিলোঁ হ'লে। ঠিক আছে, এতিয়া আপোনালোকে যিখিনি শুনিলে আচলতে এই কথাখিনিৰ এটা যুক্তিপূৰ্ণ কথা আছে। ময়ো কওঁ হয়, যদি এডোখৰ চেণ্ট্ৰেলৰ মাটিয়ে আছিলে, যদি চেণ্ট্ৰেলৰ মানে ৰেলৱে মাটিয়ে আছিলে, তেনেহ'লে ইয়াত কেনেকৈ চৰকাৰী লেট্ৰিন পালে, চৰকাৰী আৱাস যোজনা পালে, চৰকাৰী পানী টেপৰ ব্যৱস্থা পালে, আৰু চৰকাৰী যিটো ইলেক্ট্ৰিক বিল বা অৰ্থাৎ ইলেক্ট্ৰিচিটি? মই আহি আছোঁ বৰ্তমান মাকুমৰ ফালৰ পৰা, মই যাওঁতে মই ভিডিঅ'টো শ্বুটিং কৰিব নোৱাৰিলোঁ, চ' মাকুমৰ ফালৰ পৰা আহি আছোঁ। এইটো দেখিছে মাকুমটো ডিগবৈ যিডোখৰ জেগা, সেইডোখৰ জেগাৰ মই ৰাস্তাটো আহি আছোঁ। আৰু এতিয়া বৰ্তমান আছে হুলুমহাবি চাহ বাগিচা, হুলুমহাবি চাহ বাগিচা, বাকীডোখৰ যিডোখৰ জেগাত ৰিফেকশ্যন হৈছিলে সেই জেগাডোখৰ মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, বলক আপোনালোকে চাই থাকক। উচ্ছেদ অভিযান চলিছে ইয়াৰ পৰা আৰম্ভ হৈছে, মানে সেইপিনেও আছে, সেইপিনেও চলি আছে উচ্ছেদ অভিযান। ত' ইয়াৰ পৰা মানে আৰম্ভ, এইটো ঘৰটো গ'ল, তেনেকৈ গ'ল, চাই থাকক আপোনালোকে ক'ৰ পৰা কেনেকৈ লোন হেৰি হৈছে, ঘৰ ভাঙিছে, ঘৰটো ভাগ হ'ল ভাঙিলে। এইখিনি গ'ল, গৈ আছে, সম্পূৰ্ণকৈ যোৱা নাই, যাব আৰু। কিমান তাৰিখলৈকে ডেট দিছে বুলি কোৱা শুনিছোঁ? 14 তাৰিখলৈকে নে 7 তাৰিখলৈকে, সম্পূৰ্ণভাৱে মই জ্ঞাত নহয়, তথাপি মই কৈছোঁ দেখিছে ভাগিলে এইবিলাক, আপোনাৰ চাই থাকক। ভাঙিলে ঘৰ চব, ডাঙৰ এখন পালোহি। আপোনালোকে ভিডিঅ'টো চালে কি পালে কি নাপালে নেজানো, আচলতে মই
আপোনাৰ বা আকৌ কওঁ, মই কোনো নিউজ ৰিপৰ্টাৰ নহয় বা কোনো পৰ্টেলৰ মানে নিউজ ৰিপৰ্টাৰ নহয়, মই ব্লগিং চেনেল বনাইছিলোঁ আৰু মানুহগৰাকীয়ে যিখিনি কথা ক'লে কথাখিনি অকণমান মানে মোৰো গাত লাগিলে আচলতে। সেইকাৰণে মই আপোনালোকৰ ভিডিঅ'টো এই কথাখিনি শুনাবলৈ চেষ্টা কৰিলোঁ আৰু ভিডিঅ'টো কেনেকুৱা পালে নাজানো আপোনালোকে, যদি ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰি এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাৰিব। ঠিক আছে, আজিলৈ বাবে।